হাই এভৰিৱান, আজি লৈ আনিছোঁ একেবাৰে সহজ ৰেচিপি এটা কল পচলাৰ সৈতে মাংস। তাৰ কাৰণে মই লৈছোঁ কল পচলাৰ মাজৰ অংশখিনি, যিখিনি অকণমান কোমল হৈ থাকে, আৰু এতিয়া এইখিনি এনেধৰণেৰে কাটি লৈছোঁ। তাৰপিছত এইখিনি হাতেৰে মোহাৰি ভাঙি ল'ম, যাতে সৰু হৈ যায় আৰু সোনকালে সিজে। এইখিনি মোহাৰি হৈ যোৱাৰ পাছত এতিয়া ষ্টিলৰ গিলাচ এটা ল'ম আৰু এই ধৰণেৰে কাটি দিম, যাতে আৰু সৰু হৈ যায়। এইখিনি দেখিছেনে, ধুনীয়াকৈ মিহি হৈ গ'ল। এতিয়া লৈছোঁ এইখিনি মাংস, মই ব্ৰইলাৰ চিকেন লৈছোঁ, আপোনালোকে লোকেল চিকেনো ল'ব পাৰে। তাৰপিছত দুটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈছোঁ, আলু এইটো চাইজত কাটিছোঁ, বহুত বেছি ডাঙৰ কৰিলে নিসিজিব। তাৰপিছত লৈছোঁ গোটা জালুক খুন্দি লৈছোঁ আৰু আদা নহৰু খুন্দি লৈছোঁ, কেঁচা জলকীয়া লৈছোঁ, শুকান জলকীয়া আৰু তেজপাত দুখিলা, আৰু এইটো লৈছোঁ ৰেডিমেড জালুকৰ গুড়িৰ পেকেট। এতিয়া কেৰাহী এখনত তেল গৰম হ'বলৈ দিম। তেলখিনি গৰম হোৱাৰ পাছত ইয়াত তেজপাত আৰু শুকান জলকীয়া দি দিছোঁ। তাৰপিছত পিঁয়াজখিনি দি দিম আৰু ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈ যোৱাত ইয়াত আদা নহৰু খুন্দি থোৱাখিনি দি দিছোঁ আৰু সেইখিনিও ভাল ধৰণে ভাজি ল'ম আৰু ফ্লেমটো কম কৰি থৈছোঁ। গোটেইখিনি ভাজ খোৱাৰ পিছত এতিয়া জোখমতে হালধি দি দিছোঁ, তাৰপিছত লৰাই ল'ম। এতিয়া ইয়াত দি দিছোঁ জিৰা গুড়ি 2 চামুচ। বেছিকৈ মছলা মই ব্যৱহাৰ কৰা নাই, নহ'লে পচলাৰ যোনটো সোৱাদ সেইটো আঁতৰি মছলাৰ সোৱাদটোহে থাকি যাব, সেইকাৰণে কমকৈ মছলা ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াত দি দিছোঁ মাংসখিনি আৰু ভাল ধৰণেৰে ভাজি ল'ম। ফ্লেমটো অকণমান হাই কৰি দিছোঁ, হাই ফ্লেমত অলপ দেৰি ভাজি ল'ম, তাৰপিছত ফ্লেমটো ল' কৰি দিম। এতিয়া ইয়াত দি দিছোঁ জোখমতে নিমখ, মাংসখিনি অলপ ভাজি লোৱাৰ পাছত ইয়াত দি দিছোঁ কাটি থোৱা আলুখিনি আৰু সেইখিনিও অকণমান মাংসৰ লগতে ভাজি ল'ম। আলু আৰু মাংসখিনি ভাল ধৰণেৰে ভাজি এতিয়া ঢাকি থৈ দিম অলপ সময়ৰ কাৰণে। 3 মিনিটমানৰ পাছত ঢাকনিখন আঁতৰাই দিছোঁ। তাৰপিছত অকণমান লৰাই ইয়াত পচলাখিনি দি দিম। মাংসত পচলাখিনি দিয়াৰ পিছত ভালদৰে মাংসখিনিৰ লগত পচলাখিনি মিক্স কৰি ফ্লেমটো ল' কৰি অকণমান দেৰি ভাজি থাকিম। তেতিয়াই দেখিব পচলাৰ পৰা নিজে নিজে পানীখিনি ওলাই গৈছে আৰু সেইখিনি পানীতে সিজিবলৈ দিম। তাৰপিছত এতিয়া আকৌ এবাৰ ঢাকি দিম। আকৌ 3 মিনিটমানৰ পাছত ঢাকনিখন আঁতৰাই চাইছোঁ, পচলাৰ পৰা পানী ধুনীয়াকৈ ওলাই গৈছে। অকণমান দেৰি ভজাৰ পাছত এনেধৰণে পানীখিনি শুকাই গ'ল। তাৰপাছত ইয়াত উতলা গৰম পানী দি দিছোঁ, অকণমান কমকৈ দিছোঁ, বেছি পানী দিলে খাবলৈ ভাল নালাগে, সেইকাৰণে কমকৈ পানী দিছোঁ আৰু এইখিনি ভাল ধৰণেৰে লৰাই অলপ দেৰি সিজিলেই এইখিনি হৈয়ে যাব। এইখিনি ধুনীয়াকৈ উতল আহি গৈছে। এতিয়া ইয়াত দি দিম খুন্দি থোৱা গোটা জালুকখিনি আৰু পেকেটৰ জালুক অকণমানো দি দিম। যোনে যোনে জ্বলা কমকৈ খায় তেওঁলোকে জালুকৰ পৰিমাণটো কমকৈ দিব পাৰে। এইখিনি ভাল ধৰণেৰে লৰাই এতিয়া আকৌ 1 মিনিটমান ঢাকি থ'ম ফ্লেমটো ল' কৰি, আৰু 1 মিনিটমানৰ পাছত ঢাকনখন আঁতৰাই কেঁচা জলকীয়া 2টা দি আকৌ ঢাকি থৈ দিছোঁ আৰু গেছটো বন্ধ কৰি দিলোঁ। তাৰপাছত এতিয়া এইখিনি খাব পৰা হৈ গৈছে। কমকৈ মছলা ব্যৱহাৰ কৰি কল পচলা আৰু মাংসৰ জুতি যোনে যোনে নাই লোৱা এবাৰ বনাই খাই চাব। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই বাই।